পরিবহন বিভাগৰ পাছত ৰাজ্যৰ মীন বিভাগত ভয়ংকৰ নিযুক্তি কেলেংকাৰী 217 জন কৰ্মচাৰীলৈ প্ৰেৰণ কৰা হৈছিল চৌকজ কোনো ধৰণৰ বিজ্ঞান সাক্ষাতৰ অবিহনে নিযুক্তি প্ৰদান কৰা হৈছিল কৰ্মচাৰীসকলক শীঘ্ৰে চাকৰিৰ পৰা বৰখাস্ত কৰা হ'ব কৰ্মচাৰীসকলক উল্লেখযোগ্য যে দুগৰাকী পৰিচালন সঞ্চালককো কাৰণ দৰ্শোৱাৰ জাননী দিয়া হৈছিল উল্লেখযোগ্য যে মৰিগাঁও বিধায়ক ৰমাকান্ত দেউৰী মীন উন্নয়ন বিভাগৰ অধ্যক্ষ থকাৰ দিনত হৈছিল এই নিযুক্তি তেতিয়া পৰিচালন সঞ্চালক হিচাপে আছিল অনুৰাগ অধিকাৰী শৰ্মা আৰু এন চি বসুমতাৰী পুনৰবাৰ জনাইছো এটা ব্ৰেকিং নিউজ পৰিবহণ বিভাগৰ পাছত ৰাজ্যৰ মীন বিভাগত সংগঠিত হৈছে ভয়ংকৰ নিযুক্তি কেলেংকাৰী 217 জন কৰ্মচাৰীলৈ প্ৰেৰণ কৰা হৈছে চৌকজ কোনো ধৰণৰ বিজ্ঞান সাক্ষাতৰ অবিহনে নিযুক্তি প্ৰদান কৰা হৈছিল কৰ্মচাৰীসকলক শীঘ্ৰে চাকৰিৰ পৰা বৰখাস্ত কৰা হ'ব কৰ্মচাৰীসকলক উল্লেখযোগ্য যে দুগৰাকী পৰিচালন সঞ্চালককো কাৰণ দৰ্শোৱাৰ জাননী দিয়া হৈছে উল্লেখযোগ্য যে মৰিগাঁৱৰ বিধায়ক ৰমাকান্ত দেউৰী মীন উন্নয়ন বিভাগৰ অধ্যক্ষ থকাৰ দিনতে হৈছিল এই নিযুক্তি তেতিয়া পৰিচালন সঞ্চালক হিচাপে আছিল অনুৰাগ অধিকাৰী শৰ্মা আৰু এন চি বসুমতাৰী আৰু এই খবৰ অধিক জানিবলৈ আমি সংযুক্ত হৈছোঁ আমাৰ জ্যেষ্ঠ সাংবাদিক হাফিজুৰ ৰহমানৰ সৈতে হাফিজু আপোনাৰ পৰা শেহতীয়া খবৰ জানিব বিচাৰিছোঁ পৰিবহণ বিভাগৰ পাছত ৰাজ্যৰ মীন বিভাগত সংগঠিত হৈছে ভয়ংকৰ নিযুক্তি কেলেংকাৰী পুনৰ সংযুক্ত হৈছোঁ আমাৰ জ্যেষ্ঠ সাংবাদিক হাফিজুৰ ৰহমানৰ সৈতে হাফিজুৰ ৰহমান ৰাজ্যৰ মীন বিভাগত সংগঠিত হৈছে ভয়ংকৰ নিযুক্তি কেলেংকাৰী আৰু অধিক আপোনাৰ পৰা জানিব বিচাৰিছোঁ জীৱনা ইতিমধ্যে অসম নিযুগ পৰিবহণ নিগমত যি নিযুক্তি কেলেংকাৰী সংঘটিত হৈছিলে আৰু সেই সংঘটিত হোৱা ঘটনাৰ তোলপাৰ মৰা নৌযাওঁতে ইতিমধ্যে পুনৰ অসম মীন উন্নয়ন নিগমত নিযুক্তি কেলেংকাৰী ঘটনা পোহৰলৈ আহিছে আৰু আমি পোৱা খবৰ অনুসৰি ইতিমধ্যে অসম মীন উন্নয়ন নিগমত কৰ্মৰত প্ৰায় 217 গৰাকী কৰ্মচাৰীক ইতিমধ্যে আয়ুক্ত সচিবে যি কাৰণ দৰ্শোৱাৰ জাননী প্ৰেৰণ কৰিছে সমান্তৰালভাৱে যি সময়ত নিযুক্তি কেলেংকাৰী সংঘটিত হৈছিলে সেই সময়ত দুজনকৈ আচলতে যি দুজনকৈ পৰিচালন সঞ্চালক হিচাপে নিযুক্ত আছিলে এন চি বসুমতাৰী আৰু অনুৰাগ অধিকাৰী শৰ্মা এওঁলোকৰ দিনতে আচলতে এই নিযুক্তি কেলেংকাৰী সংঘটিত হৈছিল আৰু সেই সময়ত যি অসম মীন উন্নয়ন নিগমৰ অধ্যক্ষ আছিল ৰমাকান্ত দেউৰী তেওঁৰ সহযোগী আছিলে যে ও এছ ডি পদ্ম হাজৰিকা এই আটাইবোৰে মিলি আচলতে 217 গৰাকী যি নিবনুৱা যুৱক যুৱতীক তেওঁলোকে চাকৰিত নিযুক্তি প্ৰদান কৰিছিলে আৰু য'ত 1-3 লাখ টকা পৰ্যন্ত তেওঁলোকে ধন সংগ্ৰহ কৰিছিলে এনেদৰে মোটা অংকৰ বিনিময়ত তেওঁলোকে চাকৰিক নিযুক্তি দিছিলে কিন্তু সেই সময়ত যি 2019 আৰু 2020 বৰ্ষত এই নিযুক্তি সংঘটিত নিযুক্তি কেলেংকাৰী হৈছিলে সেই সময়ত কিন্তু কোনো ধৰণৰ চৰকাৰী বিজ্ঞাপন তেওঁলোকে আচলতে জাৰি কৰা নাছিলে বা বিজ্ঞাপন নিদিয়াকৈ বা সাক্ষাৎকাৰ নোলোৱাকৈ এনেদৰে নিযুক্তি প্ৰদান কৰা হৈছিলে আৰু এই ঘটনা ইতিমধ্যে মীন বিভাগৰ যি মন্ত্ৰী পৰিমল শুক্লবৈদ্য জ্ঞাত হৈছিলে আৰু জ্ঞাত হোৱাৰ পিছতে তেওঁ ইনকোৱাৰীৰ কাৰণে অৰ্থাৎ তদন্তৰ কাৰণে তেওঁ নিৰ্দেশ দিছিলে আৰু সেই নিৰ্দেশ অনুসৰি যি মীন বিভাগৰ যি আয়ুক্ত সচিবে ইতিমধ্যে সমগ্ৰ ঘটনা তদন্ত প্ৰক্ৰিয়া আৰম্ভ কৰিছে আৰু সেই অনুসৰি যি 217 গৰাকী নিযুক্তিপ্ৰাপ্ত যুৱক যুৱতীক তেওঁলোকে ইতিমধ্যে চৌকজ জাৰি কৰিছে সমান্তৰালভাৱে সেই সময়ৰ যি দুগৰাকী পৰিচালন সঞ্চালক আছিলে এন চি বসুমতাৰী আৰু অনুৰাগ অধিকাৰী শৰ্মা তেওঁলোকলৈ ইতিমধ্যে কাৰণ দৰ্শোৱাৰ জাননী প্ৰেৰণ কৰিছে কিদৰে তেওঁলোকে বিজ্ঞাপন নিদিয়াকৈ বা সাক্ষাৎকাৰ নোলোৱাকৈ নিযুক্তি প্ৰদান কৰিছিলে এই সমগ্ৰ বিষয়ে জানিবৰ কাৰণে ইতিমধ্যে চৌকজ জাৰি কৰিছে পৰৱৰ্তী সময়ত পোহৰলৈ আহিব এই যুৱক যুৱতীসকল আচলতে কেনেদৰে তেওঁলোকে নিযুক্তি দিছিলে কিমানৰ পৰা কিমান টকা পৰ্যন্ত সংগ্ৰহ কৰিছিলে সেয়া যিহেতুকে তদন্ত প্ৰক্ৰিয়া আৰম্ভ হৈছে চৌকজ দিয়া হৈছে চৌকজৰ অন্তত তেওঁলোকৰ পৰা এই তদন্ত প্ৰতিবেদন পোৱাৰ পিছতে আচলতে কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে সেয়া স্পষ্ট হ'ব কিন্তু এই মুহূৰ্তত ক'ব লাগিব যে অসম ৰাজ্যিক পৰিবহণ বিভাগৰ পিছতে পৰিবহণ নিগমৰ পিছতে এইবাৰ মীন বিভাগৰ অৰ্থাৎ অসম মীন উন্নয়ন নিগমত যি নিযুক্তি কেলেংকাৰী হৈছে এই নিযুক্তি কেলেংকাৰীত ইতিমধ্যে তোলপাৰ লগাইছে সমগ্ৰ ৰাজ্য হাফিজুৰ ৰহমান আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ আমি ইতিমধ্যে আপোনালোকক জনাইছোঁ পৰিবহণ বিভাগৰ পিছত এইবাৰ মীন বিভাগত সংগঠিত হৈছে এই কেলেংকাৰী 217 জন কৰ্মচাৰীলৈ কাৰণ দৰ্শোৱাৰ জাননী ইতিমধ্যে প্ৰেৰণ কৰা হৈছে কোনো ধৰণৰ বিজ্ঞাপন সাক্ষাতৰ অবিহনে নিযুক্তি প্ৰদান কৰা হৈছিল এই আটাইকেইজন কৰ্মচাৰীক শীঘ্ৰে চাকৰিৰ পৰা বৰখাস্ত কৰা হ'ব কৰ্মচাৰীসকলক উল্লেখ কৰিব পাৰি যে দুগৰাকী পৰিচালন সঞ্চালককো কাৰণ দৰ্শোৱাৰ জাননী প্ৰেৰণ কৰা হৈছে উল্লেখযোগ্য যে মৰিগাঁৱৰ বিধায়ক ৰমাকান্ত দেউৰী মীন উন্নয়ন বিভাগৰ অধ্যক্ষ থকাৰ দিনতে হৈছিল এই নিযুক্তি তেতিয়া পৰিচালন সঞ্চালক হিচাপে আছিল অনুৰাগ অধিকাৰী শৰ্মা আৰু এন চি বসুমতাৰী